এটা বিষয় আৰু সেইটো হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ বিষয় বিভিন্নজনে কৈছে যে আছুত উজনি নামনিৰ সক্ৰান্ত চলিছে কিন্তু এই সকলো কথা নস্তাত কৰি আজি এক বিশেষ আলোচনা আৰু এয়া আমি আপোনালোকক দিছো নিউজ 18 অসম নৰ্থ ইষ্টৰ এক্সক্লুচিভ খবৰ আৰু এই খবৰ অনুযায়ী আমি গম পাইছো যে উজনিত আছুৰ এক বিশেষ আলোচনা হবলৈ গৈ আছে শংকৰ জ্যোতি সমীৰণক লৈ চলিছে সমীকৰণ ইতিমধ্যে সকলোৱে জ্ঞাত যে তার সাধারণ সম্পাদক শঙ্করজ্যোতি বড়ার বিরুদ্ধে বিভিন্ন ধরনের অভিযোগ আর তার পিছতেই আসলে পরামর্শ দিয়া হয়েছিল আসুর বিষয়ববীয় পরামর্শ দিছিল সমুজ্জ্বল কুমার ভট্টাচার্য উৎপল শর্মায় পরামর্শ দিছিল শঙ্করজ্যোতিক অব্যাহতি অথবা জিরণির আর সেয়া নস্তাত করা যেন আমি অনুমান করছো কারণ এই পর্যন্ত শঙ্করজ্যোতি বড়ায় একো কথা জানা নাই এই পরামর্শ মানি লওয়াক লৈ আৰু বিভিন্নজনে হোৱাটছআপ গ্ৰুপত আমি দেখা পাইছোঁ যে তেওঁলোকৰ যি এক্সিকিউটিভৰ হোৱাটছআপ গ্ৰুপ তাত আলোচনা চলিছিলে যে এই কথা মানি লোৱা কেইজনমানে কৈছিলে যে এই কথা মানি লোৱা নহ'ব কেইজনমানে কৈছিলে তাৰে সৰহসংখ্যকে তেওঁক পৰামৰ্শ দিছিলে যে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ উপদেষ্টাৰ যি পৰামৰ্শ সেই কথা মানি লোৱা হওক আছুত উজনি নামনি কৰা নহওক আছুক বিভাজিত কৰা নহওক আৰু তাক লৈয়ে আজি আচলতে উজনিত আছুৰ বিশেষ আলোচনা আৰু এয়া আমি আপোনালোকক জনাইছোঁ এক্সক্লুচিভ খবৰ কেৱল মাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টত আপোনালোকক জনাওঁ কোন কোন থাকিব এই আলোচনাত কোন কোন থাকিব ক'ত হ'ব এই আলোচনাত থাকিব সদৌ ধেমাজি ছাত্ৰ সন্থা সদৌ লখিমপুৰ ছাত্ৰ সন্থা সদৌ মাজুলী ছাত্ৰ সন্থা সদৌ যোৰহাট ছাত্ৰ সন্থা সদৌ গোলাঘাট ছাত্ৰ সন্থা সদৌ শিৱসাগৰ ছাত্ৰ সন্থা আৰু তাৰ লগতে থাকিব সদৌ চৰাইদেউ ছাত্ৰ সন্থা আৰু ইয়াত তেওঁলোকে মিলিত হৈ এই সমগ্ৰ বিষয় চৰ্চা কৰিব আৰু আচলতে মই আপোনালোকক ক'ব বিচাৰিছোঁ যে কাৰ্যনিৰ্বাহকৰ যি 60জন আছে যি 60জন সদস্য আছে তাৰে কিন্তু সৰহসংখ্যকে আচলতে গৰিষ্ঠ সংখ্যকে এই কথাই বিচাৰিছে যে শংকৰজ্যোতি বৰুৱাই এই সিদ্ধান্ত মানি লওক যি উপদেষ্টাই আৰু তেওঁলোকৰ সভাপতিয়ে পৰামৰ্শ দিছে সেই পৰামৰ্শ মানি লওক আৰু আছুক বিভাজিত কৰাৰ পৰা বিৰত থাকক কিন্তু এইখিনিতে আৰু এটা নাম সাঙুৰ খাইছে আৰু সেয়া হৈছে সমীৰণ শিৱসাগৰৰ সমীৰণ আৰু তাকে লৈ চলিছে এতিয়া সমীকৰণ আমি জনাইছোঁ আপোনালোকক বিগত সময়ত আমি জনাই আহিছোঁ যে এতিয়া কিন্তু সমীকৰণ চলিছে যে শংকৰজ্যোতি বৰুৱাই যদিহে পৰামৰ্শ মানি নলয় তেনেহ'লে তেওঁক অব্যাহতি দিব লাগিব তেওঁক আছুৰ পৰা তেওঁলোকে বিদায় দিব লাগিব আৰু তাৰ পিছত সাধাৰণ সম্পাদকৰ পদত কোন নিয়োজিত হ'ব তাক লৈ এতিয়া সমীকৰণ চলিছে আৰু সমীকৰণত বিশেষকৈ স্থান লাভ কৰিছে শিৱসাগৰৰ সমীৰণে এইখিনিতে জনাওঁ যে বৰ্তমান সময়ত যিহেতু তেওঁ এতিয়া এটা বৰ অস্থিৰ পৰিস্থিতি চলি আছে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত গতিকে বৰ্তমান সময়ত কি হ'ব পাৰে কালিও আমি আপোনালোকক জনাইছোঁ যে বৰ্তমান সময়ত এগৰাকী সহকাৰী সাধাৰণ সম্পাদকক সাধাৰণ সম্পাদকৰ পদত নিয়োজিত কৰাৰ সম্ভাৱনা আছে আৰু তাতে আমি জনাইছোঁ যে চাৰ্জু হাঞ্চিৰ কথা বিশেষকৈ চৰ্চা লাভ কৰিছে কিন্তু তাৰ লগতে যিহেতু আৰু আন 5জন আছে চাৰ্জু হাঞ্চি আছে ৰাণা সোণোৱাল আছে নিতুল বৰা আছে অভিজিৎ নাথ দীপক শৰ্মা আছে দীপক শৰ্মাৰ নাথো দীপক শৰ্মাৰ কথাও আচলতে তাত চৰ্চা লাভ কৰিছে যে বৰ্তমান এই সময়খিনিৰ কাৰণে তেওঁক সাধাৰণ সম্পাদকৰ পদত নিয়োজিত কৰিব পাৰে কিন্তু পৰৱৰ্তী সময়ত যিহেতু এগৰাকী সাধাৰণ সম্পাদকৰ প্ৰয়োজন হ'ব সদৌ অসম ছাত্ৰ সন্থাত আৰু শংকৰজ্যোতি বৰুৱাই যদি মানি নলয় তেওঁক অব্যাহতি তেওঁক যাবলৈ দিয়া হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ পৰা আৰু তাৰ পিছতেই সেই স্থানত ইতিমধ্যে চৰ্চা লাভ কৰিছে সমীৰণৰ কথা সমীৰণ ফুকনৰ কথা শিৱসাগৰৰ সমীৰণ খুব আচলতে এগৰাকী জনপ্ৰিয় নেতা ইতিমধ্যে তেওঁ খুব বেছি জনপ্ৰিয় নিজৰ ঠাইতে শিৱসাগৰ জিলাত তেওঁ খুব বেছি জনপ্ৰিয় সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত তেওঁ খুব বেছি জনপ্ৰিয় এইখিনিতে এটা আছে টুইষ্ট মই আপোনালোকক যদি ক'ব বিচাৰোঁ সদৌ অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক হিচাপে আছিল সমীৰণ ফুকন আৰু তাৰপিছত আচলতে দাবীদাৰ আছিল তেওঁ সাধাৰণ সম্পাদকৰ যি সময়ত শংকৰজ্যোতি বৰুৱাও আছিল দাবীদাৰ একেই পদৰ বাবে সাধাৰণ সম্পাদক পদৰ বাবে আৰু মৰিগাঁও অধিৱেশনত এই কথা আলোচনা হৈছিল আৰু তাৰপিছতেই পদনমিত কৰি পেলাই আচলতে সমীৰণ ফুকনক এক্সিকিউটিভ মেম্বাৰলৈ তেওঁলোকে আনিবলৈ চেষ্টা কৰিলে শংকৰজ্যোতিৰ ৰোষত পৰিলে বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে বিভিন্ন সদৌ অসম ছাত্ৰ সন্থাৰ সদস্যই আৰু এতিয়া সেই একেই সমীৰণ ফুকনক আচলতে সাধাৰণ সম্পাদকৰ পদত নিয়োজিত কৰাৰ চৰ্চা লাভ কৰিছে বিভিন্নজনে আচলতে সেই কথাক লৈ ইতিমধ্যে তেওঁলৈ ফোন কৰিছে ফোন কল কৰিছে বুলি আমি গম পাইছোঁ আৰু এইখিনি এটা কথা জনাব লাগিব যে যিহেতু উজনি নামনিৰ এটা সংঘাত ইতিমধ্যে আছুৰ মজিয়াত
পৰ্যায়ত দেখিবলৈ পোৱা গৈছে। বিভিন্নজনে কৈছে যে ক'ৰবাত আছুক উজনিত শেষ কৰি দিয়া হ'ব নেকি, তেনেধৰণৰ কথাও কিন্তু উত্থাপন হৈছে, তেনেধৰণৰ অভিযোগ উত্থাপন হৈছে। কিন্তু এইবাৰ এয়া শিৱসাগৰৰ সমীৰণ, শিৱসাগৰৰ সমীৰণেই হয়তো অনাগত সময়ত শংকৰজ্যোতি বৰুৱাৰ দায়িত্ব, শংকৰজ্যোতি বৰুৱাৰ যি পদ তাত তেওঁ নিয়োজিত হ'ব, তাত তেওঁ নিৰ্বাচিত কৰা হ'ব। তিনি মাহৰ ভিতৰতে সাধাৰণ সভা অনুষ্ঠিত হ'ব, কিন্তু আজি এখন বিশেষ সভা, এখন বিশেষ সভা উজনিত আছুৰ এক বিশেষ আলোচনা, য'ত এই বিষয়েও আলোচনা কৰা হ'ব যে সমীৰণৰ কি হ'ব, তাৰ লগতে শংকৰজ্যোতি বৰুৱাৰ কথা আলোচনা কৰা হ'ব। যিহেতু বিগত সময়ত আমি দেখিছোঁ যে বিভিন্নজনে কৈছে উজনিত ক'ৰবাত বহু সংখ্যক লোকে হয়তো সম্ভাৱনা আছে শংকৰজ্যোতি বৰুৱাক সমৰ্থন জনোৱাৰ, কিন্তু এই পৰ্যন্ত যি আমি নথি, যি আমি ডেটা লাভ কৰিছোঁ, তাৰ ভিত্তিত যদি আমি আপোনালোকক জনাবলৈ বিচাৰোঁ, মাত্ৰ সাতজন, ষাঠিজনৰ সাতজনহে আচলতে শংকৰজ্যোতি বৰুৱাৰ সৈতে থিয় দিছে বুলি আমি গম পাইছোঁ। আৰু আন কেইজনে কিন্তু এতিয়াও তেওঁক সেই পৰামৰ্শ মানি ল'বলৈ কৈছে, যি পৰামৰ্শ দিছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ উপদেষ্টাই, আৰু তাৰ লগতে সেই পৰামৰ্শ দিছে উৎপল শৰ্মাই। এই গোটেই কাহিনীটো কিন্তু আৰম্ভ হৈছিল সেই গুৱাহাটী বিশ্ববিদ্যালয় আইনৰ যিগৰাকী ছাত্ৰী, যি অভিযোগ উত্থাপন কৰিছিলে বিভিন্ন সময়ত ভয় ভাবুকি দেখুৱাই শংকৰজ্যোতি বৰুৱাই অত্যাচাৰ কৰিছে বুলি তেওঁ দাবী কৰিছিলে, অভিযোগ উত্থাপন কৰিছিলে সেই অভিযোগৰ ভিত্তিত। গতিকে আমি কিন্তু পাহৰি গ'লে নহ'ব যে ছোৱালীগৰাকী, সেই যুৱতীগৰাকীৰ অভিযোগবিলাকৰ কথা, সেই অভিযোগৰ ভিত্তিতে আজি আচলতে তেওঁলোকে মিলিত হৈছে। সেই অভিযোগসমূহক লৈ কি অনাগত সময়ত শংকৰজ্যোতি বৰুৱাই কি কৰা উচিত, যিহেতু দেখিবলৈ পোৱা গৈছে যে ক'ৰবাত বিভাজনৰ কথা কোৱা হৈছিলে, উজনিত শংকৰজ্যোতি বৰুৱাক সমৰ্থন জনাই নামনিত যি পৰামৰ্শ দিছে উপদেষ্টা আৰু সভাপতিক সমৰ্থন জনোৱাৰ কথা কৈ আছিলে, কিন্তু আজি এক বিপৰীত ছবি আচলতে দেখিবলৈ পোৱা গৈছে। তেওঁলোক সকলো, ইতিমধ্যে আমি নাম লৈছোঁ কোন কোন থাকিব তাত, তেওঁলোকে শ্বহীদ ন্যাসত শিৱসাগৰত 2 বজাত মিলিত হৈ মাত্ৰ আৰু কিছু মুহূৰ্তৰ পিছতে আচলতে এই মিটিং আৰম্ভ হ'ব, আৰু তাত তেওঁলোকে আলোচনা কৰিব যে বিগত সময়ত যিবোৰ কথা চলি আহিছে সেই কথাবিলাকে অনাগত সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত কেনেধৰণৰ এটা পাৰ্থক্য আনিব, কি কি সলনি হ'ব তাত, কি কি সাল সলনি হ'ব, কাক কেনেকৈ কি কৰা হ'ব, কাক কেনেকৈ কি পদত নিয়োজিত কৰা হ'ব। আৰু মই আপোনালোকক জনাইছোঁ যে ইতিমধ্যে যি সমীৰণ ফুকনৰ কথা আলোচনা হৈছে, তেওঁ কিন্তু শিৱসাগৰতে নহয়, সমগ্ৰ উজনি অসম, সমগ্ৰ সদৌ অসম ছাত্ৰ সন্থাৰ মাজত এগৰাকী জনপ্ৰিয় ব্যক্তি, তেওঁক সকলোৱে জানে, তেওঁৰ কথা সকলোৱে মানে, আৰু তাৰ লগতে তেওঁ বিভিন্নজনক বিভিন্ন সময়ত সহায় কৰি আহিছে বুলি আমি তথ্য লাভ কৰিছোঁ। বিভিন্নজন যাৰ প্ৰয়োজনত থকা ব্যক্তিক তেওঁ সহায় কৰি আহিছে, সদৌ অসম ছাত্ৰ সন্থাৰ বাবে নিস্বাৰ্থভাৱে কাম কৰি আহিছে বুলি আমি জানিব পাৰিছোঁ। আৰু তাৰ পৰিপ্ৰেক্ষিততে আচলতে তেওঁক এনেধৰণে তেওঁৰ বিষয়ে সমীৰণক লৈ সমীকৰণ চলিছে যে অনাগত সময়ত সমীৰণ ফুকনক সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ ঠাইত হয়তো তেওঁক নিয়োজিত কৰা হ'ব। সেই সকলো বিষয়ে আজি হয়তো এই আলোচনা কৰা হ'ব, কিন্তু বৰ্তমান সময়ত আমি আকৌ জনাইছোঁ আপোনালোকক যে বৰ্তমান সময়ত কিন্তু এগৰাকী সহকাৰী সাধাৰণ সম্পাদককহে শংকৰজ্যোতি বৰুৱাৰ পদত নিয়োজিত কৰা হ'ব। অনাগত সময়ত 3 মাহৰ ভিতৰত যিখন সাধাৰণ সভা হ'ব, সেই সাধাৰণ সভাতে আচলতে সমীৰণক সাধাৰণ সম্পাদকৰ পদত নিয়োজিত কৰিব বুলি আমি ইতিমধ্যে তথ্য লাভ কৰিছোঁ। আৰু সম্পূৰ্ণৰূপে এক্সক্লুচিভ বাতৰি আমি আপোনালোকক জনাইছোঁ যে সমীৰণক লৈ এতিয়া সমীকৰণ চলিছে শিৱসাগৰত, আৰু তেওঁক দায়িত্ব দিয়া হৈছে। যিহেতু উজনি নামনিত আছু বিভক্ত হোৱাৰ কথা বিভিন্ন সময়ত আলোচনা হৈ আছে, আমি দেখিছোঁ যে তেওঁক এতিয়া দায়িত্ব দিয়া হৈছে যাতে এই বিতৰ্ক সাম কাটক, আছুত কোনো ধৰণৰ বিভাজন নাহক, আছু এক হৈ থাকক, আৰু সেই একত্ৰিত হৈ থকা সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতিৰ দায়িত্ব অনাগত সময়ত সমীৰণক দিব বুলি আমি তথ্য লাভ কৰিছোঁ। আৰু শংকৰজ্যোতি বৰুৱাক লৈ অনাগত সময়ত কি কি পদক্ষেপ লোৱা হ'ব, কাক কোনে কেনেকৈ সমৰ্থন কৰিব, বিৰোধিতা কৰিব, তাক লৈ এক বিশেষ আলোচনা কৰা হৈছে শিৱসাগৰৰ শ্বহীদ ন্যাসত। আজি 2 বজাত সেই বিশেষ আলোচনা হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ। ঠিক এনেধৰণেই হয়তো কিছু দিনৰ আগতে আমি দেখিছিলোঁ যেতিয়া শংকৰজ্যোতি বৰুৱা সাধাৰণ সম্পাদক ৰূপে নিৰ্বাচিত হৈছিল আছুৰ মজিয়াৰ পৰা, তেতিয়া দেখিছিলোঁ আমি এনেধৰণৰ আলোচনা কিছুমানে হৈছিলে, আৰু সেই সময়তো কিন্তু এইগৰাকী যি ব্যক্তি সমীৰণ ফুকনৰ নাম চৰ্চাত আছিলে, আৰু আমি গম পাইছোঁ যে তাতেই সেই কথাৰ বাবেই শংকৰজ্যোতি বৰুৱাৰ ৰুখত পৰিছিলে সমীৰণ ফুকন। আৰু সেই যে সহকাৰী সম্পাদকৰ যি পদত তেওঁ আছিলে, সেই পদৰ পৰা তেওঁক আচলতে এক্সিকিউটিভ মেম্বাৰলৈ তেওঁক লৈ অনা হ'ল, আৰু তাৰ পিছতেই এই শংকৰজ্যোতি বৰুৱাই সাধাৰণ সম্পাদকৰ পদত নিয়োজিত হ'ল। গতিকে অনাগত সময়ত কি হ'ব সেই কথা আজি আলোচনা হ'ব, আৰু এই বিশেষ আলোচনাত সেই কথা আলোচনা হ'ব যে শংকৰজ্যোতি বৰুৱাৰ কি হ'ব, কাক কোনে কেনেকৈ কিমানখিনি দূৰলৈকে তেওঁক সমৰ্থন জনাব, কি কোনে কোনে বিৰোধিতা কৰিব, আৰু অনাগত সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ
কি কৰিবলগীয়া আছে, কাক কত কি দায়িত্ব দিয়া হ'ব, সেই সকলোবোৰ কথা আজিৰ এই বিশেষ আলোচনাত আলোচনা কৰা হ'ব। উজনিৰ প্রায়খিনি ছাত্র সন্থার যে বিভাগ আহিব আজি তালে আমি জানাইছো আপনাদের ইতিমধ্যে সদৌ ধেমাজি ছাত্র সন্থা, লক্ষিমপুর ছাত্র সন্থা, মাজুলি ছাত্র সন্থা, যোরহাট ছাত্র সন্থা, গোলাঘাট ছাত্র সন্থা, শিবসাগর আর চৰাইদেউ সকলবুর আহিব। তাত ইতিমধ্যে উপস্থিত হয়েছে বলে আমি জানিব পাৰিছো। আর শহীদ ন্যাসত 2 বজাত এক বিশেষ বৈঠক মিলিত হয়ে সেই কথায় আলোচনা করব যে সদৌ ছাত্র সন্থাত অনাগত সময়ত কি কি পদক্ষেপ লওয়া হব আর কাক কত কেনে কি দায়িত্ব দিয়া হব। আর ইতিমধ্যে কৈছো যে এতিয়া কিন্তু চর্চাত আছে সমীরণ ফুকন, সমীরণক লৈ চলিছে এতিয়া সমীকরণ। ধন্যবাদ।